হেল্ল' ভিউয়াৰ্ছ, মই বিশ্বজিৎ দাস আপোনালোকৰ ওচৰত আৰু আপোনালোকে চাই আছে আপোনালোকৰ একমাত্ৰ প্ৰিয় আপোন ইউটিউব চেনেল অনলাইন কৰ্ণাৰ। ভিউয়াৰ্ছ, মই আজি আপোনালোকৰ ওচৰত লৈ আহিছোঁ কেন্দ্ৰীয় চৰকাৰৰ ৰাজীৱ গান্ধী ইনষ্টিটিউট অফ পেট্ৰলিয়াম টেকন'লজি শিৱসাগৰ অফিচৰ বিভিন্ন পদৰ তথ্য লৈ। ইয়াত বেচিলৰ ডিগ্ৰী আৰু মাষ্টাৰ ডিগ্ৰীৰ অৰ্হতাৰ প্ৰাৰ্থীসকলে আবেদন কৰিব পাৰিব। কি পদ আছে আৰু অধিক তথ্য জানিবলৈ মোৰ এই ভিডিঅ'টো সম্পূৰ্ণ চাওক। তাৰ আগতে আপোনালোকে যদি মোৰ এই চেনেলটো নতুনকৈ ভিজিট কৰিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু লগতে বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব, যাতে মই আপলোড কৰা প্ৰতিটো ভিডিঅ' আপোনালোকে প্ৰথমে লাভ কৰে। আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো ইয়াৰে প্ৰথমটো পোষ্ট হৈছে আপোনাৰ এছিষ্টেণ্ট ৰেজিষ্ট্ৰাৰৰ কাৰণে আপোনাৰ প্ৰাৰ্থীৰ শিক্ষাগত অৰ্হতা লাগিব মাষ্টাৰ ডিগ্ৰী ইন এনি ডিচিপ্লিন উইথ এটলিষ্ট 55% মাৰ্কছ লাগিব। দ্বিতীয়তে আপোনাৰ এক্সপিৰিয়েঞ্চ লাগিব 5 বছৰৰ। তাৰপিছত এক্সিলেণ্ট নলেজ অফ নোটিং এণ্ড ড্ৰাফটিং ইন ইংলিছ এণ্ড হিন্দী। আৰু ডিটো হৈছে আপোনাৰ এক্সপিৰিয়েঞ্চ ইন হেণ্ডলিং কম্পিউটাৰ্ছ এডমিনিষ্ট্ৰেশ্যন এণ্ড ফাইনেন্সিয়েল মেটাৰ্ছ। ই হৈছে আপোনাৰ প্ৰফিচিয়েঞ্চি ইন ইউজ অফ কম্পিউটাৰ এপ্লিকেশ্যন MS ৱৰ্ড এক্সেল পাৱাৰ পইণ্ট etc। আৰু এফ যিটো হৈছে আপোনাৰ নলেজ অফ ইংলিছ এণ্ড হিন্দী টাইপিং অন কম্পিউটাৰ। দ্বিতীয়টো পষ্ট হৈছে আপোনাৰ ছিষ্টেম ছুপাৰিণ্টেণ্ডেণ্ট গ্ৰেড 3। ইয়াৰ বাবে আপোনাৰ প্ৰাৰ্থীৰ শিক্ষাগত অৰ্হতা লাগিব মাষ্টাৰ ডিগ্ৰী ইন CSE আৰু নহ'লে IT আৰু নহ'লে মাষ্টাৰ ডিগ্ৰী ইন MC আৰু নহ'লে MSc IT কৰা হ'লে লগতে 51% মাৰ্কছটো জৰুৰী। আৰু নহ'লে প্ৰাৰ্থীয়ে বেচিলৰ ডিগ্ৰী ইন CEC নহ'লে IT ইঞ্জিনিয়াৰিং আৰু নহ'লে একে সময়ৰ বেলেগ হ'লে হ'ব। আৰু নহ'লে ডিপ্ল'মা ইন CEC IT হ'লেও হ'ব। লগতে 8 বছৰৰ ৰিলেভেণ্ট এক্সপিৰিয়েঞ্চ হোৱাটো জৰুৰী। আৰু বাকী যিকেইটা মানে আপোনাৰ শিক্ষাগত অৰ্হতা লাগে বা বাকীখিনি আপোনালোকে চাই ল'ব ভিডিঅ'টো পষ্ট কৰি। মই 3 নম্বৰ পষ্টত গৈছোঁ। ইয়াৰ 3 নম্বৰ পষ্ট হৈছে আপোনাৰ ছুপাৰিণ্টেণ্ডেণ্ট গ্ৰেড 1। ইয়াৰ বাবে আপোনাৰ প্ৰাৰ্থীৰ শিক্ষাগত অৰ্হতা লাগিব মাষ্টাৰ ডিগ্ৰী ইন এনি ডিচিপ্লিন উইথ এটলিষ্ট 55% মাৰ্কছ। আৰু নহ'লে বেচিলাৰ ডিগ্ৰী ইন এনি ডিচিপ্লিন ফ্ৰম ৰিকগনাইজ ইউনিভাৰ্চিটি হ'লেও হ'ব। লগতে 50% মাৰ্ক লাগিব। লগতে 5 বছৰৰ এক্সপিৰিয়েঞ্চ থকাটো জৰুৰী। বাকীখিনি আপোনালোকে চাই ল'ব পষ্ট কৰি। 4 নম্বৰটো হৈছে আপোনাৰ টেকনিকেল ছুপাৰিণ্টেণ্ডেণ্ট গ্ৰেড 1। ইয়াৰে বাবে প্ৰাৰ্থীৰ শিক্ষাগত অৰ্হতা লাগিব মাষ্টাৰ ডিগ্ৰী ইন ইঞ্জিনিয়াৰিং নহ'লে ছায়েন্স নহ'লে কম্পিউটাৰ ছায়েন্স আৰু নহ'লে একে হ'লেও বেলেগ হ'লেও হ'ব। নহ'লে বেচিলাৰ ডিগ্ৰী 4 ইয়াৰ্ছৰ ইঞ্জিনিয়াৰিং আৰু নহ'লে একে সময়ৰ ডিগ্ৰী হ'লেও হ'ব। আৰু নহ'লে বেচিলাৰ ডিগ্ৰী ইন ছায়েন্স হ'লেও হ'ব। আৰু নহ'লে 3 ইয়াৰ্ছ ডিপ্ল'মা ইন ইঞ্জিনিয়াৰিং এপ্লাই ছায়েন্স হ'লেও হ'ব। আৰু প্ৰাৰ্থীৰ MS ৱৰ্ড এক্সেল পাৱাৰ পইণ্টত প্ৰফিচিয়েঞ্চি থকাটো জৰুৰী। আৰু বাকীখিনি আপোনালোকে পষ্ট কৰি চাই ল'ব, নহ'লে মোৰ ভিডিঅ'টো বহুত দীঘল হৈ যাব। 5 নম্বৰ পষ্টটো হৈছে আপোনাৰ ছুপাৰিণ্টেণ্ডেণ্ট লাইব্ৰেৰী গ্ৰেড 1। ইয়াৰ বাবে আপোনাৰ প্ৰাৰ্থীৰ শিক্ষাগত অৰ্হতা মাষ্টাৰ ডিগ্ৰী ইন লাইব্ৰেৰী ছায়েন্স নহ'লে ইনফৰমেশ্যন ছায়েন্স নহ'লে ডকুমেণ্টেশ্যন হ'লেও হ'ব। আৰু নহ'লে বেচিলাৰ ডিগ্ৰী ইন লাইব্ৰেৰী ছায়েন্স নহ'লে ইনফৰমেশ্যন ছায়েন্স নহ'লে ডকুমেণ্টেশ্যন নহ'লে একে সম ডিগ্ৰী হ'লেও হ'ব বেলেগ। 6 নম্বৰটো হৈছে আপোনাৰ এছিষ্টেণ্ট গ্ৰেড 1। এছিষ্টেণ্ট গ্ৰেড 1ৰ বাবে প্ৰাৰ্থীৰ শিক্ষাগত অৰ্হতা লাগিব বেচিলাৰ ডিগ্ৰী ইন এনি ডিচিপ্লিন উইথ 55% মাৰ্কছ। আৰু দ্বিতীয়তে প্ৰাৰ্থীৰ মাষ্টাৰ ডিগ্ৰী কৰা হ'লেও হ'ব, কিন্তু লগতে আপোনাৰ ডিপ্ল'মা ইন কম্পিউটাৰ এপ্লিকেশ্যনটো জৰুৰী। আৰু হিন্দী আৰু ইংলিছ টাইপিংটো কিন্তু জানিব লাগিব। আৰু আপোনালোকে চাওক কম্পিউটাৰ এপ্লিকেশ্যন যেতিয়া জানিব তেতিয়াহ'লে আপোনালোকৰ যিটো প্ৰফিচিয়েঞ্চি এইটো MS ৱৰ্ড আৰু এক্সেল প্ৰফিচিয়েঞ্চি থকাটো জৰুৰী। 6 নম্বৰটো হ'ল এতিয়া 7 নম্বৰ অন্তিমটো পষ্ট হৈছে টেকনিচিয়ান গ্ৰেড 1। ইয়াৰ বাবে বেচিলাৰ ডিগ্ৰী ইন ছায়েন্স নহ'লে ইঞ্জিনিয়াৰিং ইকুইভেলেণ্ট হ'লেও হ'ব। আৰু নহ'লে 3 ইয়াৰ্ছ ডিপ্ল'মা ইন ইঞ্জিনিয়াৰিং আৰু এপ্লাই ছায়েন্স হ'লেও হ'ব। আৰু নহ'লে ITI চাৰ্টিফিকেট লাগিব 3 বছৰৰ এক্সপিৰিয়েঞ্চৰ সৈতে। ইয়াৰ বাবে আপোনাৰ যিটো চিলেকশ্যন প্ৰচেছ সেইবোৰ মই আপোনাক ক'ম, এতিয়া শুনক। ইয়াত আপোনাৰ যিটো চিলেকশ্যন প্ৰচেছত আপোনাৰ যিটো আপোনাৰ পষ্ট আছে এছিষ্টেণ্ট ৰেজিষ্ট্ৰাৰ, তাৰ বাবে আপোনাৰ 3টা ভাষাত পৰীক্ষা হ'ব, এক্সামিনেশ্যন হ'ব। ফাৰ্ষ্ট ওৱানত হ'ব আপোনালোকৰ ৰিটেন টেষ্ট নহ'লে কম্পিউটাৰ টেষ্ট। দ্বিতীয়টো হ'ব আপোনাৰ প্ৰেজেণ্টেশ্যন নহ'লে হ'ব। তৃতীয়তে আপোনাৰ হ'ব ইণ্টাৰভিউ।
আৰু এছিষ্টেণ্ট ৰেজিষ্ট্ৰাৰৰ বাহিৰে বাকীকেইটা পদত আপোনাৰ পোষ্টৰ কাৰণে আপোনালোকৰ প্ৰথম ফাৰ্ষ্টত আপোনালোকৰ ৰিটেন টেষ্ট হ'ব, আৰু দ্বিতীয়তে আপোনালোকৰ হ'ব কম্পিউটাৰ টেষ্ট নহ'লে স্কিল টেষ্ট। আৰু আবেদনৰ যিটো মাচুল বা এপ্লিকেশ্যন ফিজ এইটো আপোনালোকৰ এছিষ্টেণ্ট ৰেজিষ্ট্ৰাৰৰ কাৰণে আপোনালোকৰ OBC আৰু জেনেৰেল কেণ্ডিডেটসকলে 500 টকা দিব লাগিব। আৰু দ্বিতীয় আৰু বাকীকেইটা প'ষ্ট যিটো এছিষ্টেণ্ট ৰেজিষ্ট্ৰাৰৰ বাহিৰে যিকেইটা বাকী প'ষ্ট আছে সেইকেইটা প'ষ্টৰ কাৰণে জেনেৰেল আৰু OBC প্ৰাৰ্থীসকলে 250 টকা আদায় কৰিব লাগিব। আৰু কিন্তু SC ST আৰু ফিমেল কেণ্ডিডেটে কোনো ধৰণৰ ফিজ দিব নালাগে। আৰু ইয়াৰ আবেদনৰ অন্তিম দিন হৈছে লাষ্ট ডেট অফ এপ্লিকেশ্যন ছাবমিশ্যন হৈছে আপোনাৰ 30 জুন 2020। ভিউয়াৰ্ছ, ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব। আৰু মই আপোনালোকে এটা কথা কওঁ, আপোনালোকে কিন্তু বেয়া নাপাব কাৰণ মই বেছি ডেছক্ৰাইব কৰি নক'লোঁ, কাৰণ ভিডিঅ'টো বহুত দীঘল হ'ব। গতিকে আপোনালোকে কি কৰিব, ভিডিঅ'টো প'ষ্ট কৰি কি কোৱালিফিকেশ্যন লাগে, কি এক্সপিৰিয়েঞ্চ লাগে আপোনালোকে পঢ়ি ল'ব। ধন্যবাদ।